হ্যালো এভরিওয়ান, ওয়েলকাম টু টায়ারলেস স্টাডি। নমস্কার বন্ধুসকল, টায়ারলেস স্টাডি চ্যানেলটলৈ আপোনালোকক স্বাগতম জানাইছো। আজিৰ এই ভিডিওটোত আমি অসমৰ ইতিহাসৰ অতি প্ৰয়োজনীয় 50টা প্ৰশ্ন আলোচনা কৰিম। এই প্ৰশ্নকেইটা আহিবলগীয়া আটাইকেইটা কম্পিটিটিভ এক্সামৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব। এই ভিডিঅ'টোত আমি কম সময়ত অধিক প্ৰশ্ন সমাধান কৰাৰ চেষ্টা কৰিছোঁ যাতে আপোনালোকৰ সময় ৰাহি হয়। গতিকে পলম নকৰি আহকচোন আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো চাওঁ হওক, অসমীয়া আখৰ ব্যৱহাৰ কৰা মুদ্ৰাৰ আৱিষ্কাৰ কেতিয়া হৈছিলে? উত্তৰ, 1570 খ্ৰীষ্টাব্দত হৈছিলে। 2 নম্বৰ প্ৰশ্নটো হ'ল, কোচসকলৰ মুদ্ৰাক কি বুলি কোৱা হৈছিল? এই প্ৰশ্নটো বহুতেই ইম্পৰ্টেণ্ট, মনত ৰাখিব। কোচসকলৰ মুদ্ৰাক নাৰায়ণী মুদ্ৰা বুলি কোৱা হৈছিল। 2বিধ প্ৰাচীন ফলিৰ নাম কি? উত্তৰ, তাম্ৰলিপি আৰু শিলালিপি। 4 নম্বৰ প্ৰশ্ন, নিধনপুৰৰ তামৰফলি কোনটো ৰাজবংশৰ লগত জড়িত? নিধনপুৰৰ তামৰফলি বৰ্মন বংশৰ লগত জড়িত। আহোম যুগৰ কোনজন ৰজাৰ শাসনকালত বেছি ফলি উদ্ধাৰ হৈছে? ইয়াৰ উত্তৰটো হ'ল শিৱসিংহৰ শাসনকালত। 6 নম্বৰ প্ৰশ্ন, হৰ্ষচৰিতৰ ৰচকজন কোন? উত্তৰ, বাণভট্ট। নেক্সট কোৱেশ্যন, তাবাকাত ই নাচিৰিৰ ৰচক কোন? উত্তৰ, মিনহাজ উদ্দিন চিৰাজ। তাৰপিছৰ প্ৰশ্নটো হ'ল, শিহাবুদ্দিন তালিছৰ ফাৰ্চী গ্ৰন্থখনৰ নাম কি? উত্তৰ, ফাহিয়া ই ইব্ৰিয়া। 9 নম্বৰ প্ৰশ্ন, হিউৱেনচাং কাৰ শাসনকালত কামৰূপলৈ আহিছিল? হিউৱেনচাং ভাস্কৰ বৰ্মনৰ শাসনকালত কামৰূপলৈ আহিছিল। তাৰপিছৰ প্ৰশ্ন, ৰাল্ফ ফিটজ কেতিয়া কামৰূপলৈ আহিছিল? উত্তৰ, কোচ ৰজা নৰনাৰায়ণৰ শাসনকালত। পুৰাণসমূহৰ ভিতৰত কোনখনক প্ৰাচীন পুৰাণ বুলি কোৱা হয়? উত্তৰ, কালিকা পুৰাণক। 12, হিউৱেনচাং কেতিয়া ভাৰতলৈ আহিছিল? উত্তৰ, 630 খ্ৰীষ্টাব্দত। কালিকা পুৰাণ কোন শতিকাত ৰচনা কৰা হৈছিল? উত্তৰ, 10ম শতিকাত। 14 নম্বৰ প্ৰশ্ন, কমতা ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল? কমতা ৰাজ্যৰ শেষৰজন ৰজা আছিলে মৃগাংক। প্ৰাচীন সংস্কৃত পুথিসমূহত কেই প্ৰকাৰৰ বিবাহৰ কথা পোৱা যায়? প্ৰাচীন সংস্কৃত পুথিসমূহত মুঠ 8 প্ৰকাৰৰ বিবাহৰ কথা পোৱা যায়। কালিকা পুৰাণত কিমানবিধ অলংকাৰৰ কথা পোৱা যায়? কালিকা পুৰাণত মুঠ 40বিধ অলংকাৰৰ কথা পোৱা যায়। পালবংশীয় ৰজাসকলৰ শাসনকালত কি ধৰ্মৰ প্ৰভাৱ পৰিছিল? পালবংশীয় ৰজাসকলৰ শাসনকালত তান্ত্ৰিক ধৰ্মৰ প্ৰভাৱ পৰিছিলে। শিৱ মূলত কি দেৱতা আছিল? শিৱ মূলতে অনাৰ্য দেৱতা আছিলে, মনত ৰাখিব। নেক্সট কোৱেশ্যন, কেতিয়াৰ পৰা কামৰূপ ৰাজ্যৰ প্ৰকৃত বুৰঞ্জী আৰম্ভ হোৱা বুলি ক'ব পাৰি? কামৰূপ ৰাজ্যৰ প্ৰকৃত বুৰঞ্জী বৰ্মন বংশৰ প্ৰতিষ্ঠাৰ সময়ৰ পৰা আৰম্ভ হোৱা বুলি ক'ব পাৰি। বৰ্মন বংশৰ প্ৰথম ৰজাজন কোন বা ইয়াৰ প্ৰতিষ্ঠাতা কোন আছিল? বৰ্মন বংশৰ প্ৰতিষ্ঠাতা আছিলে পুষ্যবৰ্মন। কোন চনত পুষ্যবৰ্মন ক্ষমতাত অধিষ্ঠিত হৈছিলে? পুষ্যবৰ্মন 355 খ্ৰীষ্টাব্দত ক্ষমতাত অধিষ্ঠিত হৈছিলে। কুৱেশ্যন নম্বৰ 22, এলাহাবাদ শিলালিপি কাৰ দিনত পোৱা গৈছে? এলাহাবাদৰ যিটো শিলালিপি, এইটো সমুদ্ৰগুপ্তৰ শাসনকালত পোৱা গৈছে। বৰ্মন বংশ উত্তৰ ভাৰতৰ কোন ৰাজবংশৰ সমসাময়িক আছিল? বৰ্মন বংশ উত্তৰ ভাৰতৰ গুপ্ত বংশৰ সমসাময়িক আছিলে। 24 নম্বৰ প্ৰশ্ন, ৰাজ তৰংগিনীৰ ৰচক কোন?
ৰাজ তৰংগিনীৰ ৰচকজন হৈছে কলহন। মনত ৰাখিব এই প্ৰশ্নটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট। বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন বুলি কোৱা হয়? বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজাজন হৈছে কুমাৰ ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মন কোন চনত সিংহাসনত অধিষ্ঠিত হৈছিলে? ভাস্কৰ বৰ্মন 594 খ্ৰীষ্টাব্দত সিংহাসনত অধিষ্ঠিত হৈছিলে। নেক্সট কুৱেশ্যন, ভাস্কৰাব্দ বা কামৰূপীজন কেতিয়াৰ পৰা আৰম্ভ হয়? ভাস্কৰাব্দ বা কামৰূপীজন ভাস্কৰ বৰ্মনৰ শাসনকালৰ পৰা আৰম্ভ হয়। কোন চনত হৰ্ষবৰ্ধনে ৰাজ্যভাৰ গ্ৰহণ কৰিছিল? হৰ্ষবৰ্ধনে ৰাজ্যভাৰ গ্ৰহণ কৰিছিল 606 খ্ৰীষ্টাব্দত। হিউৱেনচাং কেতিয়া কামৰূপলৈ আহিছিল? এই প্ৰশ্নটো মষ্ট ইম্পৰ্টেণ্ট। হিউৱেনচাং 643 খ্ৰীষ্টাব্দত কামৰূপলৈ আহিছিলে। তাৰপিছৰ প্ৰশ্ন, হিউৱেনচাং কাৰ দিনত ভাৰতলৈ আহিছিল? হিউৱেনচাং হৰ্ষবৰ্ধনৰ শাসনকালত ভাৰতলৈ আহিছিলে। কুমাৰ ভাস্কৰ বৰ্মনে উত্তৰ ভাৰতৰ কোনজন ৰজাৰ লগত মিত্ৰতা কৰিছিলে? কুমাৰ ভাস্কৰ বৰ্মনে উত্তৰ ভাৰতৰ হৰ্ষবৰ্ধনৰ লগত মিত্ৰতা কৰিছিলে। নেক্সট কুৱেশ্যন, হিউৱেনচাঙৰ ভ্ৰমণ বৃত্তান্তমূলক পুথিখনৰ নাম কি? এই প্ৰশ্নটো বহুতো ইম্পৰ্টেণ্ট, বহুকেইটা পৰীক্ষাত ইতিমধ্যে আহিছে। হিউৱেনচাঙৰ ভ্ৰমণৰ বিষয়ে লিখা পুথিখন হৈছে চি ইউ কি। মনত ৰাখিব চি ইউ কি। কোন চনত ভাস্কৰ বৰ্মনৰ মৃত্যু হৈছিলে? ভাস্কৰ বৰ্মনৰ মৃত্যু হৈছিলে 594 খ্ৰীষ্টাব্দত। হালস্তম্ভ বংশৰ প্ৰতিষ্ঠাতা কোন? হালস্তম্ভ বংশৰ প্ৰতিষ্ঠাতা হৈছে অৱন্তী বৰ্মন। হালস্তম্ভ বংশৰ শেষৰজন ৰজা কোন আছিলে? ইয়াৰ উত্তৰটো হৈছে ত্যাগসিংহ। পাল বংশৰ প্ৰতিষ্ঠাতাজন কোন? পাল বংশ প্ৰতিষ্ঠা কৰিছিলে ব্ৰহ্মপালে। ব্ৰহ্মপাল কোন বংশৰ বুলি কোৱা হয়? ব্ৰহ্মপাল নৰকাসুৰৰ বংশধৰ বুলি কোৱা হয়। পাল বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন বুলি কোৱা হয়? পাল বংশৰ শ্ৰেষ্ঠ ৰজাজন হৈছে ধৰ্মপাল। ইন্দ্ৰপালে কেতিয়া শাসনভাৰ গ্ৰহণ কৰিছিলে? ইন্দ্ৰপালে 1040 খ্ৰীষ্টাব্দত শাসনভাৰ গ্ৰহণ কৰিছিল। বিক্ৰমাংকচৰিত পুথিখনৰ ৰচক কোন? বিক্ৰমাংকচৰিতৰ ৰচক হৈছে বিলহন। পাল বংশৰ শেষৰজন ৰজা কোন আছিল? পাল বংশৰ শেষৰজন ৰজা হৈছে জয়পাল। কোন চনত পাল বংশৰ অন্ত পৰে? 1138 খ্ৰীষ্টাব্দত পাল বংশৰ অন্ত পৰে। তাবাকাত ই নাছিৰি কিতাপখনৰ লেখক কোন? তাবাকাত ই নাছিৰিৰ লেখক হৈছে মিনহাজ উদ্দিন ছিৰিক। গুৰুচৰিতৰ ৰচক কোন? ৰামচৰণ ঠাকুৰে গুৰুচৰিত ৰচনা কৰিছে। দুৰ্লভ নাৰায়ণ কোৰ ৰজা আছিল? দুৰ্লভ নাৰায়ণ কমতাপুৰ ৰাজ্যৰ ৰজা আছিলে। প্ৰথম হিৰুমণি ভূঞা কোন আছিল? উত্তৰ চণ্ডীবৰ। কোন বংশত শংকৰদেৱৰ জন্ম হৈছিল? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম চণ্ডীবৰ বংশত হৈছিলে। নৰকাসুৰ কোৰ ৰজা আছিলে? নৰকাসুৰ প্ৰাচীন কামৰূপৰ ৰজা আছিল। তাৰপিছৰ প্ৰশ্নটো চাওঁ হওক, শিহাবুদ্দিন তালিছ কেতিয়া অসমলৈ আহিছিলে? 17 শতিকাত শিহাবুদ্দিন তালিছ অসমলৈ আহিছিলে। পালবংশীয় ৰজাসকলৰ দিনত কি ধৰ্মৰ প্ৰভাৱ পৰিছিল? ইয়াৰ উত্তৰটো হৈছে তান্ত্ৰিক ধৰ্মৰ। এইটোৱে আছিলে আমাৰ শেষৰটো প্ৰশ্ন। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে এনেকুৱা এডুকেশ্যনেল ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি দিব।